হাই হেল্ল' নমস্কাৰ সকলোকে। তো আজি এটা সৰু পথৰ পৰা যোৰহাটলৈ যাত্ৰাৰ এটা ভিডিঅ' লৈ আহিছোঁ। তো প্লিজ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। আৰু আচলতে যোৰহাটৰ এজন ডক্তৰৰ ঘৰলৈ গৈছিলোঁ আৰু ডক্তৰজনৰ নাম হৈছে বিকাশ বৰুৱা। আৰু তেখেতৰ ঘৰখন মানে ঘৰখনৰ বাহিৰৰ পৰিৱেশটো ইমান ধুনীয়াকৈ ৰাখিছে। তো অলপ ভিডিঅ' কৰিলোঁ আৰু আপোনালোককো দেখুৱাম। আৰু এয়া আমি সৰুপথাৰৰ পৰা গৈ আছোঁ, একেবাৰে সৰুপথাৰৰ পৰা যাত্ৰা যিহেতু যোৰহাটলৈকে। তো ভিডিঅ'টো আপোনালোকে চাব শেষলৈকে। আৰু আচলতে ছাৰৰ ঘৰখনৰ বাহিৰখন এতিয়াও বনাই আছে বাৰু, সম্পূৰ্ণ হোৱাগৈ নাই, তথাপিতো মোৰ ভাল লাগিলে। আৰু এবাৰ মোৰ 2 নম্বৰ বাৰ বাৰু, প্ৰথমবাৰ যাওঁতে মই ভিডিঅ' কৰা নাছিলোঁ আৰু এবাৰ যিহেতু ভিডিঅ' এটা কৰি আনিছোঁ। আৰু আচলতে তেখেতৰ ওচৰলৈ দেউতাক মানে নি থকাই হয়, মাহে মাহে দেউতাৰ এটা চেকআপত দেউতা গৈ থাকে। আৰু এইবাৰ মানে আমিও গ'লোঁ, যিহেতু ছানডে আছিলে, তো ভাবিলোঁ আমিও যাওঁ। আৰু আপোনালোকে চাব ভিডিঅ'টো কেনেকুৱা পালে জনাব। আৰু यहाँ पर आप लोग देखेंगे असम का व्यूज़, ओसम असम। तो प्लीज़ आप लोग इन तक देखिए। यहाँ पर टी गार्डन भी होगा, तो आप लोग प्लीज़ इंजॉय करिए और देखिए हम लोगों का असम में क्या क्या होता है, क्या क्या है, और नेचुरल ब्यूटी को आप लोग देखिए। तो आइए वीडियो को हम लोग देखते हैं इन तक। और प्लीज़ आप लोग वीडियो को लाइक करना मत भूलिए, लाइक ही भी कर देना, और न्यू हो तो प्लीज़ मेरे चैनल को सब्सक्राइब भी कर देना। तो आइए हम लोग देखते हैं और मेरे साथ जोरहाट चलते हैं। तो आइए।